জালুকবাৰী আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী সৰবৰাহকাৰীটোৰ পৰা জব্দ হৈছে হেৰোইন দুই নম্বৰ পাণ্ডুৰ দিশৰ পৰা আহোঁতে জালত পৰিছে সৰবৰাহকাৰীটো ধৃত সৰবৰাহকাৰীটো বৰাপানীৰ জনবৰাত আৰু সৰবৰাহকাৰীটোৰ পৰা নগদ 17,000 টকা হৈছে উদ্ধাৰ জালুকবাৰী আৰক্ষীৰ জালত পৰা ড্ৰাগছ সৰবৰাহকাৰী আৰু লগতে সামগ্ৰীখিনিৰ দৃশ্য নগদ টকা উদ্ধাৰ হৈছে সৰবৰাহকাৰীটোৰ পৰা জব্দ হৈছে হেৰোইন দুই নম্বৰ পাণ্ডুৰ দিশৰ পৰা আহি থকা অৱস্থাতে জালত পৰিছে আৰু ধৃত সৰবৰাহকাৰীটো বৰাপানীৰ জনবৰাত ইফালে গাঞ্জাৰ সৈতে জালত পৰিছে 13গৰাকী মহিলা লামডিঙত জালত পৰিছে মহিলাৰ এই গেং ৰেল আৰক্ষীৰ জালত পৰিছে বিহাৰৰ এই সৰবৰাহকাৰী গেং নামনি মোৱা কাঞ্চনজংঘা এক্সপ্ৰেছত চলিছিল অভিযান আৰক্ষীৰ আটকাধীন বহুকেইগৰাকী মহিলাৰ ঘৰ হৈছে বিহাৰৰ আটাইকেইগৰাকীয়ে বিহাৰৰ বিভিন্ন ঠাইৰ চক্ৰটোৰ পৰা 42 পেকেট ড্ৰাগছ হৈছে জব্দ এটা বৃহৎ গেং 13গৰাকী মহিলাৰ এটা গেং গাঞ্জা তেওঁলোকে সৰবৰাহ কৰি গৈছিল ৰেলেৰে আৰু লামডিঙত জালত পৰিছে মহিলাৰ এই গেং ৰেল আৰক্ষীৰ জালত পৰিছে বিহাৰৰ এই সৰবৰাহকাৰী দলটো নামনি মোৱা কাঞ্চনজংঘা এক্সপ্ৰেছত চলিছিল অভিযান গোৱালপাৰাৰ নৰনাৰায়ণ সেতুত ঘটিকল অঘটন নৱনিৰ্মিত দ্বিতীয়খন দলঙত নিৰ্মাণ কাৰ্য চলি থকাৰ মাজতে নদীৰ সোঁতত উটি গল 11 নম্বৰ পষ্ট লগতে হাঁহি পৰিছে 10 নম্বৰ পষ্টটো নিৰ্মাণ কাৰ্যত খেলি মেলি হোৱাৰ বাবেই নদীত এই ধৰণে পষ্ট এটা উটি যোৱাৰ অভিযোগ উঠিছে ৰাইজৰ আৰু নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ব্যাপক অনিয়মৰ বাবেই এনে ঘটনা ঘটাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে দ্ৰুতগতি দলংখনৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে সংঘটিত এনে অঘটনে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ৰাইজৰ মাজত আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ৰিংকু দাসৰ গোৱালপাৰা সংলগ্ন যি নৰনাৰায়ণ সেতুৰ দ্বিতীয়খন দলঙৰ কাম ইতিমধ্যে কাম চলি আছে কিন্তু তাৰ মাজত সংঘটিত হৈছে যি অঘটন কিয়নো দ্বিতীয়খন দলঙৰ যি 11 নম্বৰ খুঁটাটো ইতিমধ্যে পানীৰ ব্ৰহ্মপুত্ৰৰ পানীৰ খুঁটাত ইতিমধ্যে উটি গৈছে আৰু যি 10 নম্বৰ খুঁটিটো ইতিমধ্যে বেকা হোৱা পৰিলক্ষিত News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যে গোৱালপাৰা জিলাৰ বঙাইগাঁও আৰু গোৱালপাৰা ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা যি নৰনাৰায়ণ সেতুৰ দ্বিতীয়খন দলঙৰ কাম ইতিমধ্যে দ্ৰুতগতিত চলি আছে যদিও তাৰ মাজত কিন্তু দেখা গৈছে এক অঘটন সংঘটিত হৈছে আৰু যি 11 নম্বৰ খুঁটা 11 নম্বৰ খুঁটাটো কিন্তু পানীৰ খুঁটাত ইতিমধ্যে উটি যোৱা বুলি জানিব পৰা গৈছে আৰু যি 10 নম্বৰ খুঁটি এই খুঁটিটো ইতিমধ্যে বেকা হৈ গৈছে আৰু ক'ব লাগিব নিম্নমানৰ কামৰ বাবে এনেধৰণৰ যি ঘটনা সংঘটিত হোৱা বুলি ইতিমধ্যে ইয়াৰ স্থানীয় লোকসকলে মন্তব্য কৰিছে মোৰ লগত কিছু তাতে কি ক'ব দেখা গৈছে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত দ্বিতীয়খন দলঙৰ যি কাম চলি থকাৰ সময়তে কিন্তু দুটা খুঁটি ইতিমধ্যে যি এটা উটি গৈছে আৰু আনটো দেখা গৈছে বেকা হৈছে কি ক'ব হয় 2021 চনৰ 2 ছেপ্টেম্বৰত দেশৰ পথ পৰিবহণ ৰাষ্ট্ৰীয় ঘাইপথ আৰু ক্ষুদ্ৰ লঘু আৰু মধ্যমীয়া উদ্যোগ মন্ত্ৰী নীতিন গাডকাৰীয়ে টুইটযোগে এই নৰনাৰায়ণ সেতু অৰ্থাৎ পঞ্চৰণ্য আৰু জৈৱবা সংযোগী নৰনাৰায়ণ সেতুৰ সমীপত দ্বিতীয়খন দলং নিৰ্মাণ কাৰ্য চলি আছিল আৰু এই নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে আজি হঠাৎ দেখা পালোঁ পষ্ট 11 নম্বৰ পষ্টটো উঠি গৈছে আৰু 10 নম্বৰ পষ্টটো হেলি গৈছে মানে উঠি যোৱাৰ উপক্ৰম হৈছে গতিকে 746.76 কোটি টকা বেহেপেকে এইখন ব্ৰিজ নিৰ্মাণ হৈ আছে আৰু এই ব্ৰিজখন নিৰ্মাণ হোৱাৰ আগতেই যি অৱস্থা হৈছে এইখন ব্ৰিজ নিৰ্মাণ হোৱাৰ পিছত যে আৰু ইয়াতকৈ ডাঙৰ দুৰ্ঘটনা নহ'ব তাৰ কোনো মানে নাই গতিকে আমি দাবী জনাইছোঁ এইখন ঠিকাদাৰে যি নিম্নমানৰ কাম কৰি আছে হয়তো নিম্নমানৰ কাম কাজ কৰাৰ কাৰণে এনেকুৱা হৈছে গতিকে আমি দাবী জনাইছোঁ এইটো এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে আৰু যিবিলাক নিম্ন পৰ্যায়ন বা কাৰিকৰী বিজুতি হোৱা যিবিলাক কোম্পানী যি কোম্পানীয়ে কাম কৰি আছে এই কোম্পানীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে সীমা বিবাদক লৈ অসম আৰু অৰুণাচলৰ মাজত আলোচনাৰ মাজতে পশ্চিম কাৰ্বি আংলং জিলাৰ অসম মেঘালয় সীমান্তৱৰ্তী কান্দুলিৰ
কাদ্র লাংসত এটা উত্তেজনাপূর্ণ পরিস্থিতি। সীমান্তবাসীর উপর দাঁড়ে আক্রমণ করলে মেঘালয়ের আসাম দুর্বৃত্তরা। মেঘালয়ের দুর্বৃত্তর আক্রমণত গুরুতরভাবে আহত হয়েছে 5 গৰাকীরও অধিক লোক। সংকটজনক অবস্থা চিকিৎসাধীন এলবার্ট টিমুং নামৰ লোকজন। দুর্বৃত্তরা কাটি দহিলং করেছে কফি আর চাহ বাগিচা। দুর্বৃত্তরা জ্বলাই দিছে বাগিচাখনের এটা টঙি ঘর। বাধা দিবলে যাওয়াতে আক্রমণ করেছে দুর্বৃত্তর এই দলে। ঘটনা কেন্দ্র করে অব্যাহত আছে উত্তেজনা। এটা মীমাংসা হওয়া নাই মেঘালয়ের ছটাক বিবদমান সীমার সমস্যা বা ছটাক বিবদমান গোটেই অঞ্চলের সমস্যা এটাও কিন্তু আলোচনার মজিয়াতেই আছে। মীমাংসিত নোহাই ছটা অঞ্চলক শীঘ্রে মুখ্যমন্ত্রীর সঙ্গে আলোচনা হব বলে ইতিমধ্যে সদরি করেছে মেঘালয়ের মুখ্যমন্ত্রী কনরাড চাংমাই। কিন্তু তার মাজতে এটা ঘটনা সীমা বিবাদক আর অরুণাচলের মাজত আলোচনার মাজতে পশ্চিম কার্বি আংলংর মেঘালয় সীমান্তবর্তী কান্দুলির তাদলাংসত উত্তেজনা। তারপর লাঠি আসলে গোলপিস আসলে হেঁতে আর হেঁতর কারণে মারি পেলাই দিছে কাটিছে তার কারণে মাথা কাটিছে দাদি কাটিছে। আচ্ছা আপনার তো কি চা বাগান আসলে নাকি? চা বাগান আসলে কফি বাগান আসলে এগুলো কাটি দিছে এগুলাও কাটি দিছে আর ঘর সরু সরু ঘর বনাইছে তাতে এও ঝুলাই দিছে ওতে মানুষ থাকি দিয়া নাই মানুষ রাতে এখানে বলাই আহিছো কি কইছে এইটু মাটি তো তেওঁলোকৰ বুলি কৈ আছে তেহতর হয় বলে এটুই কৈছে মানে এফালে বেসকার পিয়াংলং ডিসি কইছিলে এফালে মিঘালয় হাতে আর ইয়াতে সেন্ট্রাল পরা মানে এফালে কইছিলে মানে এইটু 1975 আসামত হয় বলে মানে কার্বি আংলং ডিস্ট্রিক্টর হয় খান্দুলিটু কার্বি আংলং জখম হয়েছে তাতে হিসাব করিব নোৱাৰে বহুত মানুষ জখম হয়েছে বহুত মানুষ আসলে তাতে জখম বেশি জখম তো তার হয়েছে সিরিয়াস কেমন সিরিয়াস তো আরো আছে দুইজনমান আছে তাতে সিরিয়াস আসলে 15-20 জন জখম হয়েছে নাকি? কেন হয়েছে না হয় তেখেতেও একচুয়ালি ব্ৰাঞ্চ ট্ৰমা হৈছে পিছফালৰ পৰা কিবা হেভি অবজেক্টত মাৰিছে তো তাৰে ব্লিডিং হৈছে এইটো ব্লিডিংটো মাৰি পেলাই ভিতৰ মাৰি পঠাইছোঁ এতিয়া চিটি স্কেন কৰিব লাগিব তেতিয়া আচল সঠিকটো গম পাম। বৰ্তমান ক'লৈকে ৰিফাৰ দিছে? বৰ্তমানটো নিয়েৰেষ্ট হোটেল হস্পিটেলতে দিছে। তেখেতেও একচুৱেলি ব্ৰাঞ্চ ট্ৰমা হৈছে গুৱাহাটী মহানগরীর নাহৰ ফুটুকীৰ আক্রমণৰ ঘটনা। নাহৰ ফুটুকীৰ আক্রমণত আহত হৈছে দুগৰাকী। চিচি কেমেৰাত বন্দী হৈ থাকিল নাহৰ ফুটুকী আক্রমণ চলোৱাৰ সেই মুহূৰ্ততো। নাহৰ ফুটুকীৰ আক্রমণত এটি কুকুৰ হাৰি নগল। ফটাশিল আমবাৰীত নাহৰ ফুটুকীৰ আক্রমণৰ ঘটনা য'ত দুগৰাকী লোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক চিকিৎসা প্ৰদান কৰা হৈছে। জি এম চি এইচত আঘাতপ্ৰাপ্ত দুগৰাকী হৈছে সুমন কুমাৰ সিং আৰু মুনাই দেৱী। পুৱা 6:30 বজাতে সংঘটিত হৈছিল এই ঘটনা। আঘাতপ্ৰাপ্ত দুয়োকে চিকিৎসালয়ত ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয়। হাতত বাহু তেওঁলোকে আঘাত পাইছে আর এই ঘরটির আশেপাশে এই ধরনের নাহর ফুটুকি এটা আছিল। পুয়ার ভাগতে 6:30 বজাতে এই ঘটনা। আর পুনের কোথাও যে সিসি ক্যামেরায় ধরে রাখিলে সেই মুহূর্তটো যেটা নাহর ফুটুকি এটা জপিয়ায় পড়েছিল এটা কুকুরের উপর। দেশজুড়ি চর্চিত এখন ছবি সুদীপ্ত সেনে নির্মাণ করা দ্য কেরালা স্টোরি দুখন রাজ্য নিষিদ্ধ হওয়ার বিপরীতে মুখ্যমন্ত্রী সতীর্থ মন্ত্রী বিধায়কক লগত লৈ চালে ছবি হলত। হলৰ পৰা উলায়ে সকলোকে ছবি চাবলৈ আহ্বান করেছে মুখ্যমন্ত্রীগৰাকীয়ে। প্রতিবেদন আগবঢ়ায় বিদায় লম বাতৰিৰ পৰা। সত্যক হাৱলীৰ ৰূপত প্ৰতিষ্ঠা কৰা এখন ছবি কাহিনীত লাভ জাহাজৰ ভয়াবহ দেশের জিয়রীক আইএসআইএসত ভর্তি করার ভয়ঙ্কর খবর ছবিত আছে ধর্মান্তকরণেরও ভয়াবহ বাস্তব। হয় দ্য কেরালা স্টোরি চার পিছতে এইসমূহ ভয়াবহ তথ্য ছবিখনত আছে বলে মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। সচাকৈয়ে এখন অতি দুঃখ লগা সিনেমা যত সচা কাহিনী কেইটামানক বিশেষকৈ আমাৰ কেৰেলাৰ ছোৱালীসকলৰ করুণ কাহিনী সিনেমাৰ জৰিয়তে দৰ্শকৰ আগলৈ লৈ অহা হৈছে। এটা সাধাৰণ জীৱনৰ পৰা কট্টৰ জীৱনলৈকে ৰূপান্তৰ কৰা হয় আৰু শেষত কেনেকৈ একো একোজনী ছোৱালীৰ জীৱন ধ্বংস হৈ যায় তাৰ সচা কাহিনী আজি আমি কেৰেলা ষ্টৰীত বিভিন্ন কেৰেক্টাৰৰ মাজেদি আমি চাবলৈ পালোঁ।
বৃহস্পতিবাৰে মহানগৰী পি ভি আৰ চিনেমা হলত সতীৰ্থ মন্ত্ৰী বিধায়কৰ লগত বিতৰ্কিত আৰু চৰ্চিত দ্য কেৰালা ষ্টৰী চালে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীক অসমৰ ৰাইজলৈ আহ্বান, সকলোৱে চাব লাগে দ্য কেৰালা ষ্টৰী। আমাৰ চাৰিওফালে আমাৰ উঠি অহা ছোৱালীসকলে কাৰ লগত বন্ধুত্ব পাতিছে অলপ যাতে পৰিয়ালটোৱে নজৰ ৰাখিব পাৰে, আৰু অসমতো সঘনাই ঘটি থকা সন্ত্ৰাসবাদ নহয় লাভ জেহাদৰ লগত ঘটি থকা ঘটনাবোৰ আমি যাতে কলিতে নিৰ্মূল কৰিব পাৰোঁ, তাৰ বাবে মই বিশ্বাস কৰোঁ এই চিনেমাখন পৰিয়ালৰ সৈতে, বিশেষকৈ কন্যা সন্তানৰ সৈতে চোৱাটো অতিকে প্ৰয়োজন। যিখন ছবি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সকলোকে চাবলৈ আহ্বান কৰিছে, এই একেখন ছবি তামিলনাডুত এম কে ষ্টেলিন চৰকাৰে, পশ্চিমবংগত মমতা বেনাৰ্জী চৰকাৰে নিষিদ্ধ কৰিছে। আইন শৃংখলা পৰিস্থিতি দোহাই দিয়াৰ লগতে এটা বিশেষ সম্প্ৰদায়ৰ লোকক টাৰ্গেট কৰি নিৰ্মাণ কৰা হৈছে বুলি কেৰালা ষ্টৰী নিষিদ্ধ কৰিছে এই দুখন ৰাজ্যই। অসমৰ মুখ্যমন্ত্ৰীৰ দাবী, কেৰালা ষ্টৰীত মুছলমান যুৱতীৰ ওপৰত হোৱা অন্যায়ো তুলি ধৰা হৈছে। বেয়া হৈছে দ্য কেৰালা ষ্টৰী নিষিদ্ধ কৰাটো। Film is all about a conspiracy, and that conspiracy against the innocent girls.